Hi friends, I am Nalu Khokkolu ke Akhomiya House Wife channel lo notun eta video lo swagatam janalu. Ahar kichu apnalo khokkolu bhale ase aru Durga Pujar karone nischoy prostuti cholai ase. Aru etia moi jabole ulaisu okonman bazar korim boli aru logote moi eta party ase. Party mane enekua dhoronor mane ami kei goraki man bandhobi asu je ki goraki bandhobi ami mahot ebar ke log ho aru nijor monor kotha patu aru khuti phata koru aru tene dhorone ami gutei kijoni bandhobi লগ খাই আছো আজি 12-13 বছৰমান ধৰি সেই বান্ধৱী কেইগৰাকী লগতে আজি লগ পোৱাৰ দিন এটা মানে ঠিক কৰা হৈছে আৰু লগ পাম আমাৰে লগৰ এগৰাকী বান্ধৱীৰ ঘৰতে গৈ পেলাই আপোনালোকক সকলোখিনি দেখুৱাম আৰু বজাৰ কি কি কৰিলোঁ কি নকৰিলোঁ পূজাৰ বজাৰ মই প্ৰায়খিনি অনলাইনতে কৰিছোঁ আৰু যি কেইটা অনলাইনত কৰিবলৈ মন যোৱা নাই সেইকেইটা মই এতিয়া লৈ আনিম বজাৰৰ পৰা আৰু মোৰ বান্ধৱী কেইগৰাকীৰ লগত আপোনালোককো চিনাকি কৰি দিম কেনেধৰণে আমি বান্ধৱীখিনি লগ খাওঁ কেনেধৰণৰ কথা পাতোঁ কেনেধৰণে ফূৰ্তি কৰোঁ সকলোখিনি দেখুৱাই যাম আৰু ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি আপোনালোকে ফেচবুকত চাইছে তেতিয়াহ'লে মোৰ পেজখন ফলো কৰি দিব তে বলক গৈ থাকো আৰু লগতে আহিব আজি কেইগৰাকীমান বান্ধৱী আমাৰ ঘৰলৈও আমি আহি এয়া বজাৰৰ ওচৰ পালোঁ আৰু এতিয়া পাৰ্কিং প্লেচ বিচাৰিব লাগিব কাৰণ পূজাৰ সময়ত পাৰ্কিং প্লেচ যে পাবলৈ বহুত কষ্ট ভাগ্য ভাল খুব ধুনীয়া ঠাই ওপৰত আহি গাড়ীখন ৰাখিবলৈ পাৰ্কিং প্লেচটো পালোঁ এয়া ন পাইছোঁ নামিছোঁ এয়া আমাৰ পালোহি আমাৰ বান্ধৱী ঘৰ আৰু এয়া বান্ধৱী বহি বহি আছোঁ আৰু গোটেইকেইজনীয়ে খুব ধুনীয়াকৈ কথা পাতিছোঁ ফূৰ্তি কৰিছোঁ আৰু এনেকৈ মাহত একবাৰ লগ হ'লে ভাল লাগে ন মাহত মানে আমি এবাৰ এনেকৈ লগ হওঁ আৰু কথা বতৰা পাতোঁ সুখ দুখৰ কথা ইয়াৰ উপৰিও আৰু এগৰাকী আছে এইগৰাকী এইফালে আমাক খোৱা যোগাৰ কৰিছে খোৱা যোগাৰ খোৱা যোগাৰত কি আছে আজি আজি একদম একো নাই অকণমানহে আছে কিবা কিবি যাব পৰা নাই মানে খোৱাটো কথা নহয় আমাৰ গোটেইকেইজনী গোটেইকেইজনী লগ পাইছোঁ কথা বতৰা পাতিছোঁ সেইটোহে মেইন হয় নে নহয় বাৰু হয় আমি যেতিয়া ঠাণ্ডা দিন পৰিব তেতিয়া গোটেইখিনি মিলি ধুনীয়াকে এটা খানা খাম আমাৰ লগত মানে হাজবেণ্ড কেইজনকো লৈ ল'ম লাষ্টত ন অকলে অকলে নাখাওঁ এয়া আমাৰ চাহ আহি পালে আপোনাৰ ভণ্টিক আমাৰ গৃহস্থনী দেই সেইগৰাকী সেইগৰাকী গৃহস্থনী আমাক চাহ বনাই দিছে আৰু এইগৰাকী আমি লগ পাইছোঁ আৰু লগ হৈছোঁ মানে ইয়াতে আৰু এতিয়া আমি চাহটো খাই লওঁ বাৰু তাৰপিছত আকৌ দেখুৱাম এতিয়া আমাৰ মানে পূজাৰ কাপোৰ ওলাইছে অনিমাই কি কি ল'লে এইখিনি আমাক দেখুৱাইছে এইখিনি অনিমাৰ কাপোৰ আৰু এয়া খুব ধুনীয়া ধুনীয়া কাপোৰ ল'লে অনিমাই কিন্তু আমি লোৱাই নাই এতিয়ালৈকে লওঁ আৰু জীয়েকৰ কাৰণে এইটো অনিমা কাপোৰ আজি আমি আপোনালোকে বজাৰ কৰিলে নে নাই পূজা বজাৰ এতিয়া আমি বিদায় ল'ম অনিমা ঘৰৰ পৰা আৰু অনিমা ঘৰত এইবাৰ আমাৰ কিটি পাৰ্টিটো হ'ল আৰু নেক্সট বাৰ হ'ব আমাৰ ইয়াত বাইদেউ ঘৰত আৰু বাইদেউ ঘৰত খাবগৈ লাগিব চাহ খুৱাই নে ভাত খুৱাই আমাৰ ভাতো চলে আকৌ দেই ভাতো চলে কোনোবা মাহত চাহ কোনোবা মাহত মানে ধৰক ফাষ্টফুডৰ বস্তু তেনেকেও চলি যায় অনিমা ঘৰৰ পৰা আহি পালোঁ ইয়াৰ কাপোৰৰ দোকানত অলপ পূজাৰ বাবে বজাৰ কৰিলোঁ বজাৰ কৰা আজিৰ কাৰণে সামৰিলোঁ আৰু এতিয়া আহি পালোঁ মই ইয়াৰ ঘৰ
ঘৰলৈ আহি পোৱাৰ পাছত আহি পালে মোৰ বান্ধৱী চাৰিগৰাকী, এয়া অনিমা, প্ৰতিমা, বেবী আৰু আন এগৰাকী। আৰু গোটেইকেইগৰাকী বহি লৈ খুব কথা পাতিছোঁ। বহুত দিন হ'ল তেওঁলোকক লগ নোপোৱা আৰু লগ পাই বহুত ভাল লাগিলে। বান্ধৱীক চাহ তাহ দিলোঁ। চাহ খোৱাৰ পাছত এয়া তেওঁলোক যাবলৈ ওলাইছে আৰু ময়ো এয়া তেওঁলোকক আগবঢ়াবলৈ বাহিৰলৈকে ওলাই আহিছোঁ। এতিয়া মই তেওঁলোকক দিবৰ কাৰণে এয়া মধুৰি গছত মধুৰি চিঙিছোঁ আৰু বোলো মধুৰি খাই যোৱা। মধুৰি বহুত আছে আমাৰ ঘৰত, সেইকাৰণে পকা পকা মধুৰি বহুত গছত আছে, এইবোৰ বেয়া হৈ যাব। বোলো মধুৰি কেইটামান লৈ যোৱা আৰু খাই যোৱা। আৰু গোটেইকেইজনীয়ে ফূৰ্তি কৰি মধুৰি চিঙিছে। পকা পকা মধুৰি যত্ন কৰি আনিলেগে আৰু। এই কোবত আহিছে আমাৰ আমলখি গছলে দেই, এয়া গোটেইকেইজনী বান্ধৱী মিলি আমলখি চিঙিছে। ধুনীয়া ধুনীয়া আমলখি এয়া দেখিছা। অ, এয়া মধুৰি চিঙি হ'ল, এতিয়া আকৌ এয়া আমলখি দেখাই দিয়ক। দেখিছেনে? এই গোটেইকেইজনী মোৰ বেষ্ট ফ্ৰেণ্ড হয় আৰু আহিছিলে আমাৰ ঘৰলৈ। আৰু এয়া অনিমা, এয়া মধুৰি লৈছোঁ আৰু যামগৈ। এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই, লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব। আৰু আৰু অনিমা এই মানে গোলাঘাটৰ পৰা একেবাৰে বিদায় ল'ব, সেইকাৰণে আমাৰ ঘৰলৈ লাষ্ট বাৰৰ কাৰণে আহিছে। আৰু আমিও এই গোটেইকেইজনী বান্ধৱী লগ পাই বহুত ভাল পাইছোঁ, গোটেইকেইজনীয়ে ভাল পাইছোঁ, হয়নে নহয় প্ৰতিমা? এতিয়া যাবলৈ ওলাইছে আৰু অনিমা আমাৰ ঘৰৰ পৰা। এতিয়া বাই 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 বাই, যাওক দে। অঁ, যোৱা। এতিয়া এয়া বান্ধৱীসকলক বিদায় দিলোঁ। বিদায় দি মোৰ ঘৰৰ ভিতৰত যে বহুত কাম আছে, এতিয়া কামখিনি কৰোঁ আৰু দ্বিতীয়টোৰ পৰা বিদায় লওঁ।